নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম আমাৰ ডেইলি লাইফত ইউজ হৈ থকা এক প্ৰকাৰৰ গুৰুত্বপূৰ্ণ বাক্যৰ বিষয়ে আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কওঁ যিবোৰ বাক্যত আমি ব্যৱহাৰ কৰো ইটো পাৰে বা হিটো পাৰে ইটো পাৰে বা হিটো পাৰে বুলি ক'বলৈ যাওঁতে আমি কেনেদৰে ইংৰাজীত বাক্যটো ফৰ্ম কৰিম তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টো এটা শৰ্ট খুব ইম্পৰ্টেন্ট আৰু খুব ইন্টাৰেষ্টিং ভিডিঅ' আপোনালোকে স্কিপ নকৰাকৈ হেখলৈকে চাওক আৰু আপোনালোকেও এনে ধৰণৰ বাক্যবোৰ সহজে ফৰ্ম কৰিবলৈ যত্ন কৰক আৰু যোৱা সপ্তাহত মই আপোনালোকৰ বাবে ৰেগুলাৰ ভিডিঅ' আনিব পৰা নাছিলো কাৰণ মই আই ফ্লুত ভুগি আছিলো ভিডিঅ' ৰেকৰ্ড কৰাত যথেষ্ট অসুবিধা হৈছিল সো আহক এটা টপিকটো ডিসকাস কৰো এতিয়া আমি এটা এক্সাম্পলৰ মাধ্যমেৰে ইটো পাৰে বা হিটো পাৰে বুলি ক'বলৈ যাওঁতে ইংৰাজীত কেনেদৰে কম তাক বুজিবলৈ যত্ন কৰো আপোনাৰ ঘৰত ধৰক সৰু ল'ৰা ছোৱালী আছে আপুনি সৰু ল'ৰাটো বা ছোৱালীজনীক কৈছে যে ৰাস্তাৰ হিটো পাৰে নাযাবা নদীখনৰ হিটো পাৰে নাযাবা সো এই যেটো হিটো পাৰে বুলি কৈছে এই হিটো পাৰে বুলি বুজাবলৈ যাওঁতে আপুনি এটা প্ৰিপজিশন ইউজ কৰিব লাগিব এই প্ৰিপজিশনটো হ'ল এক্ৰছ সো এক্ৰছ প্ৰিপজিশনৰ সহায়ত আমি ইটো পাৰে বা হিটো পাৰে বুলি বুজাব পাৰো So across preposition to হলে কি বুজায় one side to another এটা সাইডৰ পৰা অন্য এটা সাইডলৈ বুজায় সো এটা ধৰক কোনোবা এটা ফ্ল্যাট সারফেস হ'ব পাৰে কোনোবা এখন ফিল্ড হ'ব পাৰে কোনোবা এটা ৰাস্তা হ'ব পাৰে কোনোবা এখন নদী হ'ব পাৰে সো এটা সাইডৰ পৰা যেতিয়া অন্য এটা সাইডলৈ যাব তেনেকুৱা ক্ষেত্ৰত আমি across preposition ব্যৱহাৰ কৰিব লাগে মই বাক্যটো কৈছিলো যে তুমি ৰাস্তাৰ হিটো পাৰে না যাবা ৰাস্তাৰ হিটো পাৰে না যাবা এটা ইম্পাৰেটিভ সেন্টেন্স যেতিয়া আমি কম ডোন্ট গো এটা সব ডোন্ট গো মানে হল না যাবা ডোন্ট গো কলৈ না যাবা ৰাস্তাৰ হিটো পাৰে না যাবা ৰাস্তাৰ হিটো পাৰে বুলি কওঁতে আপুনি ক'ব লাগিব এক্ৰছ প্ৰিপজিশনটোৰ সহায়ত আপুনি হিটো পাৰে বুজালে ডোন্ট গো এক্ৰছ কি কাৰ হিটো পাৰে না যাবলৈ কৈছে এক্ৰছ দা ৰোড ক'ব পাৰে আপুনি ডোন্ট গো এক্ৰছ দা ৰোড বা আপুনি ক'ব পাৰে ডোন্ট গো এক্ৰছ দা ৰিভাৰ ক'ব পাৰে বা আপুনি যদি কয় ডোন্ট গো এক্ৰছ দা ফিল্ড এনে ধৰণেও ক'ব পাৰে সো যেটো সারফেসৰ এটা সাইডৰ পৰা অন্য এটা সাইডলৈ যোৱা বা নাযাবা বুলি ক'বলৈ যায় তেনেকুৱা ক্ষেত্ৰত আপুনি এক্ৰছৰ পিছত সেই সারফেসটোৰ বিষয়ে উল্লেখ কৰিব লাগিব আপোনালোকৰ বাবে দুই তিনটা এক্সাম্পল আছে খুব ইন্টাৰেষ্টিং এক্সাম্পল আপোনালোকে এই এক্সাম্পল কেইটা চাওক অতি সহজে বুজিব পাৰিব So এতিয়া আপোনালোকে স্ক্ৰিনত চাৰিটা এক্সাম্পল লিখি আছে সো ফাৰ্স্ট এক্সাম্পল সক ফাৰ্স্ট এক্সাম্পল কি কৈছে they are building a new bridge across the river এই বাক্যটো সক কি কৈছে they are building a new bridge across the river মানে নদীখনৰ এটা মূৰৰ পৰা অন্যটো মূৰলৈ এখন নতুন দলং হিহতি বনাই আছে they are building মানে present continuous building a new bridge এখন নতুন দলং কোড বনাই আছে across the river নদীখনৰ এটা সাইডৰ পৰা অন্য এটা সাইডলৈ সো সাইডত মই আপোনালোকক সৰুকে এটা ফটো বনাই দেখাবলৈ যত্ন কৰিছো এইখন ধৰক নদীখনৰ আপুনি দীঘলে ব্ৰিজখন নবনায় নদীখনত আপুনি এটা সাইডৰ পৰা অন্য এটা সাইডলৈ ব্ৰিজখন বনাব সো তেনেকুৱা ক্ষেত্ৰত one side to another সো across to হলে কি বুজায় one side to another গতিকে আমি এই বাক্যটোত ব্যৱহাৰ কৰিলো they are building a new bridge across the river মানে নদীখনৰ এটা সাইডৰ পৰা অন্য এটা সাইডলৈ ঠিক আছে নেক্সট এক্সাম্পল লওক নেক্সট এক্সাম্পল কি কৈছে we took a ferry আমি এখন ফেৰী লৈছিলো কি কৰিবলৈ to go across the river নদীখনৰ হিটো পাৰে যাবৰ কাৰণে আমি এখন ফেৰী লৈছিলো we took a ferry to go across the river ধৰক আপুনি নদীখনৰ এটা সাইডত থিয় হৈ আছে আপুনি অন্যটো সাইডলৈ যাব লাগে আপুনি নদী পানীৰ ওপৰেদি খুচকাৰি যাব নোৱাৰে আপুনি এখন ফেৰী ললে ফেৰীখন লৈ এইটো সাইডৰ পৰা আমি অন্যটো সাইডলৈ গৈছো সো এটা সাইডৰ পৰা যেতিয়া অন্য এটা সাইডলৈ যাম তেনেকুৱা ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিলো across সো আমি বাক্যটো কলো যে we took a ferry to go across the river ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I saw her walking across the street এই বাক্যটো চাওক কি কৈছে I saw her মই তাইক দেখিছিলো walking across the street ৰাস্তাটোৰ হিটো পাৰে তাইক মই খুচকাহি থকা দেখিছিলো ৰাস্তাৰ হিটো পাৰে তাই খুচকাহি আছিল সেই বস্তুটো দেখিছিলো তাইক মই ৰাস্তাৰ হিটো পাৰে খুচকাহি থকা দেখিছিলো বুলি কওঁতে মই কলো হিটো পাৰে বুজাবলৈ যাওঁতে across ব্যৱহাৰ কৰিলো মই কলো যে I saw her walking across the street ৰাস্তাৰ হিটো পাৰে মই তাই খুচকাহি থকা দেখিছিলো এটা সক লাষ্ট
ফার্স্ট এক্সাম্পলটো কি কৈছে চাওক she reached across the table এই বাক্যটো চাওক কি কৈছে she reached across the table মানে তাই টেবুলখনৰ হিটো পাৰে গৈছিল এখন টেবুল ধৰক টেবুলখনৰ হিটো পাৰে তাই গৈছিল কি কাৰণে গৈছিল she reached across the table to shake his hand তেওঁক হ্যান্ডশেক কৰিবৰ বাবে বা হ্যান্ডশেক কৰিবৰ কাৰণে তেওঁ টেবুলখনৰ হিটো পাৰে গৈছিল ধৰক টেবুলখন ডাঙৰ ইটো পাৰে এজন মানুহ বহি আছে আপুনি হ্যান্ডশেক কৰিবৰ কাৰণে মানুহজনৰ ওচৰলৈ গ'ল টেবুলখনৰ হিটো পাৰে গ'ল তেতিয়া আপুনি বাক্যটো ক'ব I went across the table to shake his hand বা I reached across the table to shake his hand এনে ধৰণে আমি বাক্যটো ক'ব লাগিব যেতিয়া আমি এটা সাইডৰ পৰা অন্য এটা সাইডলৈ যাম সো আশা কৰো এই কনসেপ্টটো আপোনালোকে নিশ্চয় বুজিব পাৰিলে হিটো পাৰে বা ইপাৰে বুলি ক'বলৈ যাওঁতে আমি কোনটো প্ৰিপজিশন বা এক্ৰছটো আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত ভিডিওটো শেয়াৰ কৰি দিয়ক যাতে যি সকল ব্যক্তিয়ে ইংৰাজী শিকিবলৈ বুজিবলৈ জানিবলৈ যত্ন কৰি আছে তেখেত সকলেও সহজে ঘৰতে থাকি ইংৰাজীৰ এই কনসেপ্টবোৰ শিকিব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে